এইটো দেখিছে বুদ্ধদেৱ, ইয়াক এইটো এতিয়া বনাব লাগিব। মানে কালাৰটো কৰি আছোঁ, কালাৰ নাই ইয়াত, তো সেইকাৰণে ভাবিছোঁ কি পেঞ্চিলে শ্বেডিং কৰিম। তাকে বনাই গৈ থাকোঁ, চাওঁ কিমান কি হয়, হয়গৈ নে নহয়গৈ। এতিয়া ষ্টাৰ্টিং হৈছে আৰু শ্বেডিং, কিমানখিনি যায় যাব। হে দোস্ত, হোৱাটছআপ। ফাৰ্ষ্ট ৱাল পেইণ্ট, চ' বনাইছোঁ, কি হয় নাজানো, কামত নাই ৰুমৰ ভিতৰতে। এই এইকেইখন অঁতৰাই দিছোঁ নি, এইখিনি এইখিনি অঁতৰাই দে, গেলা থাকক থাকক চাগে। আহি আছে এতিয়া, এইটো এনেকৈ কৰিব লাগিব, ইয়াক হোল ফিগাৰ শ্বেডিং কৰিব লাগিব, হোল ফিগাৰ। Something.